নমস্কাৰ আপুনি চাই আছে দ্ৰুত সংবাদ এতিয়া সন্ধানী অৰুণাচল হিমান্ত অপহৃত তিনি মহৰি সন্দেহযুক্ত অগ্ৰপথী অপহৰণৰ কবলত পৰাৰ সন্দেহ কৰা হৈছে ব্যৱসায়ী মহৰি কয়লা ব্যৱসায়ী মহৰি হিচাপে কৰ্মৰত লোক তিনিজন প্ৰতিবাদী কৃষকৰ দিল্লী চলো সাময়িকভাৱে বিৰতি ন্যূনতম সমৰ্থন মূল্য সমৰ্থনৰ সন্দৰ্ভত প্ৰতিবাদী কৃষকলৈ কেন্দ্ৰৰ পাঁচটা প্ৰস্তাৱ প্ৰতিবাদী কৃষকৰ সৈতে চতুৰ্থলানি আলোচনা ফলপ্ৰসূ হোৱাৰ বুলি জনালে কেন্দ্ৰ মন্ত্ৰী পীয়ুষ গোৱেলে হাইকমাণ্ডৰ নিৰ্দেশ মানি দিল্লীত ভূপেন বৰা আজি দিল্লীলৈ ৰাওনা হ'ব বিৰোধী দলপতি দেৱব্ৰত শইকীয়া বিধায়ক কবলাক্ষদে প্ৰকাশিত বসন্ত দাসে বিজেপি সমৰ্থন জনোৱাৰ পিছতে হাইকমাণ্ডৰ ওখত পৰিছে প্ৰদেশ কংগ্ৰেছৰ নেতৃত্ব কংগ্ৰেছৰ খহনীয়াক লৈ হ'ব আলোচনা উত্তৰ দিব লাগিব ৰাজ্যত কংগ্ৰেছৰ খহনীয়াৰ আজি খেলো ইন্ডিয়া ইউনিভাৰ্সিটি গেমছৰ উদ্বোধনী অনুষ্ঠান সন্ধ্যা হৰুহজা ইন্দিৰা গান্ধী এথলেটিক ষ্টেডিয়ামত আৰম্ভপূৰ্ণ কাৰ্যসূচী উপস্থিত থাকিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগতে কেন্দ্ৰীয় মন্ত্ৰী অনুৰাগ ঠাকুৰ সাংস্কৃতিক অনুষ্ঠানত গীত পৰিৱেশন কৰিব অংগৰাগ মহন্তই বেংগালুৰুত খুনচুৰি কৰি নগাঁৱত গ্ৰেপ্তাৰ হৈছে চোৰ নগাঁৱৰ লাখুৱা ৰোডৰ পৰা বেংগালুৰু আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে প্ৰদীপ মণ্ডল নামৰ এটা দুৰ্ধৰ্ষ চোৰক বেংগালুৰুৰ পৰা আধা কেজি ওজনৰ সোণ চুৰি কৰিছিল প্ৰদীপ মণ্ডলে অৰুণাচল হিমান্ত অপহৃত তিনি শ্ৰমিকৰ ঠিকনা উদ্ধাৰ কৰা হৈছে অসম শ্ৰমিক অপহৰণত আলফা স্বাধীন আৰু এনএছচিয়ে জড়িত থকাৰ সন্দেহ কৰা হৈছে অপহৃত শ্ৰমিককেইজন জ্ঞান থাপা লেখক বৰা চন্দন নাৰ্জাৰী লেখক বৰা আৰু চন্দন নাৰ্জাৰী ঘৰ তিনিচুকীয়াৰ লেখাপানী গুজৰাটৰ উখা আৰু বেদৰকা সংযোগী দলং মুকলি কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ফেব্ৰুৱাৰী ২৫ তাৰিখে মুকলি কৰা হ'ব ২ কিলোমিটাৰ ৭৫০ মিটাৰ দৈৰ্ঘ্যৰ এই দলংখন উখা আৰু বেদৰকাৰ দলঙে সুচল কৰি তুলিব যাতায়াতৰ ব্যৱস্থা অঞ্চলটোৰ ৰাইজে যুগ যুগ ধৰি নামেৰে কৰি আহিছে যাতায়াত বিজেপি যোগ নিদিওঁতে কমলনাথৰ ঘৰত উৰিল গেৰুৱা পতাকা কমলনাথৰ ঘৰত শ্ৰীৰামৰ পতাকা দেখি নুবুজাখিনিও নিজে বুজি লৈছে ভূপালৰ ৰাইজে মধ্যপ্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা নওবাৰৰ কংগ্ৰেছ সাংসদ তথা একালৰ কেন্দ্ৰীয় মন্ত্ৰী কমলনাথে এতিয়া বাহৰ পাতিছে দিল্লীত কংগ্ৰেছত অব্যাহত আছে ইটোৰ পিছত সিটো খহনীয়া এইবাৰ তিতাবৰত কংগ্ৰেছ দল ত্যাগ কৰিলে প্ৰদেশ কংগ্ৰেছৰ এজন নেতাই প্ৰদেশ কংগ্ৰেছৰ যুটীয়া সম্পাদক ৰাতুল কৰ্মীয়ে পদত্যাগ কৰিছে কংগ্ৰেছ দলৰ পৰা কংগ্ৰেছে এৰাক লৈ বিধায়ক আব্দুল ৰহিম আহমেদে প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়া কংগ্ৰেছ দল এৰাটো সম্পূৰ্ণ মিছা বুলি মন্তব্য কৰিছে আব্দুল ৰহিম আহমেদে বিজেপিয়ে কংগ্ৰেছ শক্তিহীন কৰা পৰিকল্পনা কৰিছে বুলি কৰিলে মন্তব্য যাক লৈ দলে প্ৰাৰ্থিত্ব দিয়ে আমি তাকে সমৰ্থন কৰিম বুলি কৰিলে মন্তব্য নগাঁও বেংগালুৰু আৰক্ষীৰ অভিযানত গ্ৰেপ্তাৰ হৈছে এজন দুৰ্ধৰ্ষ চোৰ বেংগালুৰুৰ পৰা আধা কেজি সোণ চুৰি কৰি আনিছিল প্ৰদীপ মণ্ডল নামৰ চোৰটোৱে নগাঁও আৰক্ষীৰ সহযোগত বেংগালুৰু আৰক্ষীয়ে নগাঁৱৰ লাওখোৱা ৰোডৰ পৰা গ্ৰেপ্তাৰ কৰিছে চোৰটোক মৰাণত উদ্ধাৰ হৈছে এটি ৬ বছৰীয়া কণমানি কন্যা শিশু মৰাণনগৰৰ মৰাণ মেডিকেল চেণ্টাৰৰ সমীপৰ পৰা উদ্ধাৰ কৰিছে শিশুটি দুগৰাকী যুৱতীয়ে কন্যা শিশুটিক উদ্ধাৰ কৰি আৰক্ষীক চমজাই দিয়ে শিশুটিক মাতৃয়ে এৰি থৈ যোৱা বুলি প্ৰকাশ কৰিছে শিশুটিয়ে চন্দ্ৰপুৰৰ হাজুংবাৰীত সংঘটিত হোৱা ভয়ংকৰ অগ্নিকাণ্ড যাহ গ'ল এটা বাসগৃহ বৈদ্যুতিক শৰ্ট চাৰ্কিটৰ ফলত সংঘটিত হৈছে অগ্নিকাণ্ড ঘটনাপি প্ৰাণৰক্ষা পৰিছে কেইবাজনো লোকৰ নৃপেন বৰ্মন নামৰ লোকজনৰ ঘৰত জুই লাগিল সম্পূৰ্ণৰূপে জুই জাহ গৈছে নগাঁৱৰ কচুৱা জুৱাৰীৰ বিৰুদ্ধে চলিল আৰক্ষীৰ অভিযান কচুৱাৰ বগৰী তলত জুৱাৰ বিৰুদ্ধে চলা অভিযানত ৬টাকৈ জুৱাৰীক আটক কৰিছে জব্দ কৰিছে মোবাইল ফোন নগদ ধন আৰু জুৱাত ব্যৱহৃত সা সামগ্ৰী নগাঁও মৰিগাঁও সংযোগী পথত সংঘটিত হৈছে পথ দুৰ্ঘটনাত আহত হৈছে ৩জনকৈ লোক এখন দ্ৰুতবেগী চাৰিচকীয়া বাহনে দুখন বাইকত খুন্দিওৱাৰ ফলতে সংঘটিত হয় দুৰ্ঘটনা বাইক আৰোহী আৰু চাৰিচকীয়া বাহনৰ চালকজন আহত হৈছে জখলাবন্ধা আমগুৰি পথ দুৰ্ঘটনা অচিনাকি বাহনৰ খুন্দাত নিহত হৈছে বাইক আৰোহীজনৰ নাম লক্ষীৰাম বে নিহত যুৱকজনৰ ঘৰ জখলাবন্ধা আমগুৰি সাগত উজনি বোৱা তীব্ৰবেগী বাহনে খুন্দিয়াই দিলে যুৱকজনক কলিয়াবৰৰ নিজ বৰভগীয়াত বাইকৰ খুন্দাত নিহত হৈছে এটা পহু বৰভগীয়াৰ গ্ৰাম্য পথত সংঘটিত দুৰ্ঘটনাটো আন্ধাৰ পথত বাইক আৰোহীয়ে খুন্দিয়াই পহুটোক বাইকৰ খুন্দাত আহত পহুটোক চাৰিওলোকে উদ্ধাৰ কৰে যদিও পিছত মৃত্যু ঘটে পহুটোৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ আন্তৰ্জাতিক প্ৰেক্ষাগৃহৰ বিশেষ সংগীতানুষ্ঠান গুৱাহাটী চিনে মিউজিচিয়ান এছ'চিয়েশ্যনৰ উদ্যোগত এই অনুষ্ঠান বিশিষ্ট সংগীতশিল্পী ভূপেন নজিৰলৈ শ্ৰদ্ধাঞ্জলি জনাই আয়োজন হ'ল অনুষ্ঠানটিৰ কলাক্ষেত্ৰত অনুষ্ঠিত অনুষ্ঠানত বিশেষ আমন্ত্ৰিত অতিথি হিচাপে উপস্থিত থাকে পদ্মভূষণ উষা উত্থুপৰ লগতে ৰাজ্যৰ বিশিষ্ট সংগীত শিল্পী আৰু যুৱ শিল্পী সমাজ সংগীত শিল্পী ভূপেন নজিৰৰ সোঁৱৰণত এখন স্মৰণিকা গ্ৰন্থও উন্মোচন কৰা হয় অৱশেষত উদ্ধাৰ হ'ল হাটশিঙিমাৰী জিলা চিকিৎসালয়ৰ পৰা বিক্ৰী হোৱা নৱজাতকটি ৪২,০০০ টকাত বিক্ৰী কৰিছিল নৱজাতকটি উৰাৰভূই গাঁৱৰ পৰা উদ্ধাৰ কৰিছে নৱজাতকটিক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে নৱজাতকটি ক্ৰয় কৰা এগৰাকী মহিলাক হাটশিঙিমাৰী জিলা চিকিৎসালয়ৰ 2 নাৰ্ছসহ নৱজাতকটিৰ কিশোৰী মাতৃৰ পেহীয়েকক গ্ৰেপ্তাৰ কৰিছে শিশুটিক খোৱা মাতৃকো গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে এজন যুৱকৰ ধৰ্ষণৰ বলি হৈ এগৰাকী কিশোৰীয়ে জন্ম দিছিল শিশুটিক গেংটকত মুখ্যমন্ত্ৰী প্ৰেম সিং তামানে মুকলি কৰিলে ওয়েস্ট পয়েন্ট সাৰথি ৰান আৰু 10 কিলোমিটাৰ দৈৰ্ঘ্যৰ এই মাৰাথন দৌৰত অংশ ললে দেশৰ বিভিন্ন প্ৰান্তৰ পৰা অহা এথলিটে ইথিওপিয়া আৰু কেনিয়াৰ দীৰ্ঘ দূৰত্বৰ বহু দৌৰবিদ সামিল হল ওয়েস্ট পয়েন্ট সাৰথি ৰানত গোলাঘাটৰ অসম নাগালেণ্ড হিমান্তবৰ্তী চুঙাজানৰ নগাঁৱত ৰূপিত সন্ত্ৰাস চলিছে চুঙাজানৰ নাওকটা গাঁও চুঙাজান এমভি ইত্যাদি গাঁৱত মুক্ত বিচৰণ অস্ত্ৰধাৰী নগাঁৱত ৰূপিতই কৰিছে মাৰণাস্ত্ৰ লৈ নগাঁৱত ৰূপিতৰ দলে অসমত গাঁৱত চৰাই চিৰিকটি নিধন কৰি গৈছে সমষ্টি পুনৰ নিৰ্ধাৰণত নগাঁও লোকসভা সমষ্টি মুছলমান সম্প্ৰদায়ৰ ভোটাৰ বৃদ্ধি পোৱাত সমষ্টিটোত এতিয়া চকু পৰিছে AIDF দলৰ সেয়েহে এইবাৰ প্ৰথমবাৰৰ বাবে নগাঁও লোকসভা সমষ্টিৰ প্ৰাৰ্থী প্ৰক্ষেপ কৰাৰ সিদ্ধান্ত AIDFৰ ডিংগমস্ত্ৰীৰ বিধায়ক আমিনুল ইছলাম হ'ব নগাঁও লোকসভা সমষ্টিৰ AIDF দলৰ প্ৰাৰ্থী জাগিৰোডত অনুষ্ঠিত এক যোগদান কাৰ্যসূচীত কংগ্ৰেছ আৰু বিজেপি দলক তীব্ৰ ভাষাৰে সমালোচনা এইবাৰ নগাঁও লোকসভা সমষ্টিত প্ৰায় 2 লাখ ভোটত বিজেপিক পৰাস্ত কৰিব বুলি হুংকাৰ আমিনুল ইছলামৰ অসমৰ সাম্প্ৰতিক ৰাজনৈতিক ক্ষেত্ৰখনত কিছৰিৰ হৈতে তুলনা কৰিলে আমিনুল ইছলামে অসমত এতিয়া কোন বিজেপি কোন কংগ্ৰেছী ধৰিব নোৱাৰি বুলি কৰিলে মন্তব্য অসম প্ৰদেশ কংগ্ৰেছ এতিয়া মুখ্যমন্ত্ৰীৰ বুকোচাত কাক নমাব কাক উঠাব সকলো মুখ্যমন্ত্ৰীয়ে নিৰ্ধাৰণ কৰে বুলি সমালোচনা বিধায়কগৰাকীৰ ভিডিও কমনছৰ সভা পাতি টাইম পাস কৰিলে বিজেপিক পৰাজিত কৰাটো অসম্ভৱ হিবাবে আপৰ প্ৰাৰ্থীৰ নাম ঘোষণা কৰা হৈছে বুলি তেজপুৰ মন্তব্য আম আদমি পাৰ্টিৰ উত্তৰ পূৰ্বাঞ্চল প্ৰভাৰী ৰাজেশ শৰ্মাৰ তেজপুৰত দলীয় কৰ্মীৰ সভাৰ প্ৰশিক্ষণত অংশ ললে কেন্দ্ৰীয় নেতাগৰাকীৰ লগতে ৰাজ্যিক সম্পাদক ভিক্টৰ গগৈ আৰু শোণিতপুৰৰ আপৰ প্ৰাৰ্থী ঋষিৰাজ কনিৰ্ণয় কেন্দ্ৰীয় নেতাজনে ক'লে যে আপৰ সিদ্ধান্ত সলনি নহয় আমাৰ 3টা লোকসভা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰাটো খাটাং ইফালে নিজৰ বিতৰ্ক সম্পৰ্কত ঋষিৰাজ কনিৰ্ণয় ক'লে যে মোদীৰ পৰা আৰম্ভ কৰি বেছিভাগ ৰাজনৈতিক নেতাৰ বদনাম আছে লগতে সিদ্ধান্ত সলনি নহয় বুলি কৈ মিত্ৰতা ভাঙিলেও নিৰ্বাচন খেলাটো নিশ্চিত বুলি উল্লেখ কৰিলে আপৰ প্ৰাৰ্থীজনে CID ৰুজু হোৱা প্ৰবঞ্চনাৰ গোচৰ সম্প্ৰতি ন্যায়িক জিম্মাত থকা প্ৰবঞ্চক পাৰ্থ ভৰদ্বাজৰ বিৰুদ্ধে পুনৰ গোচৰ ৰুজু হাতীগাঁও থানাত মেছাৰ্ছ আট্টাল প্লাষ্টিক নামৰ প্ৰতিষ্ঠানটোৱে স্কুল বেগ যোগানৰ নামত ভুৱা ৱৰ্ক অৰ্ডাৰ পোৱাৰ অভিযোগ ৰুজু কৰিছে গোচৰ ইফালে প্ৰায় 40 কোটি টকাৰ সৌৰ চাকি যোগান ধৰাৰ বাবদ ভুৱা ৱৰ্ক অৰ্ডাৰ দি উত্তৰ প্ৰদেশৰ আন এটা প্ৰতিষ্ঠানৰ প্ৰবঞ্চনা কৰাৰ আনকে এজাহাৰো দাখিল কৰিছে পূব আৰক্ষী জিলা কাৰ্যালয়ৰ প্ৰতিষ্ঠানটোৰ পৰা কাম দিয়াৰ বিনিময়ত অতিৰিক্তভাৱে পাৰ্থ ভৰদ্বাজে লৈছিলে 1 কোটি 14 লাখ টকাৰ কমিছন অতিৰিক্তভাৱে লোৱা ধন হুমাইছিল পাৰ্থৰ পত্নী সুদীপ্তা ভাৰদ্বাজৰ নামত থকা ৰুদ্ৰসাগৰ ইনাৰ একাউণ্টত আৰু মুঠতে মটক সাহিত্য শাসিত পৰিষদৰ সামগ্ৰী যোগানৰ নামত দেশৰ 44টা কোম্পানীৰ পৰা 500 কোটি টকা আত্মসাৎ কৰিছিল প্ৰবঞ্চক পাৰ্থ ভাৰদ্বাজৰ তেওঁৰ পত্নীয়ে নিযুক্তি পৰীক্ষাত উত্তীৰ্ণ হৈও চাকৰিৰ পৰা বঞ্চিত নলবাৰীৰ ৰাহুল চব্বৰ নামৰ এজন যুৱক চতুৰ্থ বৰ্গৰ লিখিত আৰু মৌখিক পৰীক্ষাত উত্তীৰ্ণ হৈ নিযুক্তিৰ বাবে নিৰ্বাচিত হোৱা প্ৰমাণপত্ৰ লাভ কৰি বিশেষভাৱে সক্ষম ৰাহুলে কিন্তু তাৰ পিছতো চাকৰিৰ পৰা বঞ্চিত হৈ থাকিল ৰাহুল মাজবাদ আৰক্ষীৰ পৃথক পৃথক অভিযানত পুনৰ 176 কেজি ভাংহল জব্দ ৰোতা নদীৰ কাষৰ ডিমাচাং অঞ্চলৰ ঘন জংঘলৰ পৰা 5 বস্তা আৰু লৌকিবাৰী অঞ্চলৰ পৰা 2 বস্তা ভাং জব্দ কৰিবলৈ সক্ষম হয় অভিযানকাৰী দলটোৱে জব্দকৃত ভাংখিনি আনুমানিক বজাৰ মূল্য 18 লাখ টকা ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত পোহৰলৈ আহিছিল ভয়ংকৰ ঘটনা কাৰুধ খালিস্তানী উগ্ৰপন্থী অমৃতপাল সিং থকা NSS চেলত জব্দ হৈছিল বৃহৎ পৰিমাণৰ SIM কাৰ্ড টিভি ৰিম'ট স্পাই কেমেৰাকে ধৰি আপত্তিজনক কিছু সামগ্ৰী জেলৰ পৰা খালিস্তানীয়ে অব্যাহত ৰাখিছিলে ৰাষ্ট্ৰবিৰোধী কাৰ্যকলাপ NSSৰ অধীনত ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত কাৰুদ্ধ হৈ আছে অমৃতপাল সিং যোৱা বছৰ পাঞ্জাবত গ্ৰেপ্তাৰ কৰাৰ পিছতে ডিব্ৰুগড় জেললৈ নিক্ষেপ কৰিছিল অমৃতপাল সিংক আৰু তেওঁৰ 10জন সহযোগী পেপাৰ ম্যাশ আৰু প্ৰেৰণা আইছৱাৰ উদ্যোগত গুৱাহাটী ম্যাৰাথন 2024ৰ আয়োজন 4টা পৰ্যায়ত অনুষ্ঠিত হ'ব লগা ম্যাৰাথনত ভাগ ল'লে উত্তৰ পূৰ্বৰ লগতে দেশ আৰু বিশ্বৰ বিভিন্ন প্ৰান্তৰ প্ৰতিযোগীয়ে 5 কিলোমিটাৰ 10 কিলোমিটাৰ 21 কিলোমিটাৰ আৰু 42 কিলোমিটাৰ শাখাত অনুষ্ঠিত এই বিশেষ ম্যাৰাথন 42 কিলোমিটার ম্যারাথন উদ্বোধন করে IAS রবি কোটা 21 কিলোমিটার ম্যারাথন উদ্বোধন করে DGP GP সিং 10 কিলোমিটার ম্যারাথন উদ্বোধন করে মুখ্য সচিব পবন বৰঠাকুৰে আৰু 5 কিলোমিটাৰ ম্যাৰাথন উদ্বোধন কৰে মন্ত্ৰী নন্দিতা গাৰ্লোচাই সামগ্ৰীৰ কাৱৈমাৰীত দুৰ্বৃত্তৰ আক্ৰমণত আহত হৈছে এজন যুৱক বাইকেৰে অহা যুৱকজন দুজনকৈ দুৰ্বৃত্তৰ চুকা অস্ত্ৰৰ আক্ৰমণত আহত হৈছে আব্দুল আজিজ নামৰ যুৱকজন আক্ৰমণকাৰী দুজনকৈ যুৱকে কাৱৈমাৰীৰে নবী হুছেইন আৰু ৰছিদুল বুলি চিনাক্ত কৰা হৈছে এবাৰ শিৱসাগৰত ভুৱা বিত্তীয় প্ৰতিষ্ঠানে লুটিলে লাখ লাখ টকা সহ গ্ৰাহক তথা জমাকাৰীৰ ধন লৈ উঠা হ'ল লক্ষ্মী ট্ৰেফ নামৰ এটা ভুৱা বিত্তীয় প্ৰতিষ্ঠান সোসাইটি খুলি বৰ্তমান পলাতক অৱস্থাত অভিজিত গগৈ আৰু জিতামণি গগৈ নামৰ দম্পতি কলিয়াবৰৰ দখুচৰ অৱস্থাত উদ্ধাৰ দুষ্প্ৰাপ্য বৰটোকোলা চৰাই কলিয়াবৰৰ বৰফকটি গাঁৱৰ স্থানীয় লোকে প্ৰত্যক্ষ কৰিলে বৰটোকোলাটো আহত অৱস্থাত এজোপা গছৰ তলত আহত হৈ পৰি আছিল চৰাইটো প্ৰাথমিক চিকিৎসাৰ ব্যৱস্থা কৰিলে গাঁওবাসীয়ে এবাৰ সুৰ টাৰ্গেট বিবাহ মণ্ডপৰ কইনাৰ সামগ্ৰী মধুৰিয়া দা ক্ৰাউন বিবাহ ভৱনত বিয়াৰ মাংগলিক অনুষ্ঠানত বৰযাত্ৰীৰ ওপৰত অহা এজন যুৱকে কইনাৰ বাবে অনা সোণৰ গহনা কাপোৰ কাৰি লৈ উঠা হ'ল সিসিটিভি ফুটেজত পোহৰ লাগিছে সমগ্ৰ ঘটনা এজাহাৰ দাখিল কৰিছে ভুক্তভোগীয়ে লংকাত সংঘটিত হৈছে ভয়ংকৰ অগ্নিকাণ্ড 9 কোটি জাঞ্জু বজাৰত সংঘটিত হয় অগ্নিকাণ্ডত পশ্চিমভূত 15খন ব্যৱসায়িক প্ৰতিষ্ঠান ক্ষতি হৈছে প্ৰায় 50 লক্ষাধিকৰ অধিক টকাৰ হা সম্পত্তি Sonderpur Amrit Harubar Pukuri Honda Naman Pankor Duniti Basar Bartako Pukuri at Town Hall Hampurna, Palkor Hangit Korata Kebakuti Amrit Harubar Asoni. Protiba Kilaja Jibana Aguajabo Pari Kotake Protibana Kuris Gopuran Chubaker as to project on the set of a photo paste for the Juki Touch Resto, Citro Hill Pins of a bottle of Pribble Hockey Hose, Omid Dastamar Jubokjane. Mongoloid Ajito, Borhopaloi, Major Matu Dutadina, Bespora, Borpatar, Lakati, Poktok, Adri, Bulasola has a prostitute, Sri Bistro, Joygor, Pura, Hotibo, which about it after him on the Bissohormai. Egos February Pura, Possess February Lake, Passi, and Ajahusiri, Borhopa, Palam, Prostitute, Prahampurno, Legigo, Unesco, Sonate, Mahamari, Propolitan, Pablo, Mongoloid, Rise, Bistro, Joygor, Sotaporis, and Hikumar Pore, Proti Barabos, Mure, Palampuri, Hose, Borhopa. Actually, Barmy Supari Kohiba track, Durkota Potito, Durkota Pasata Polar Gorilla, Salak and even a Durkota Grasso track for Ulal, Pride Trees on Barmy Supari, Despora, Pora, Guahati, Opin, Kiasil Bahampon. Utter Guahati, Hilhaku, Bankar, Durkota, Dampara, Tata, Nenor, Majat Mohamuki, Hongorko, Durkota, Guta, Habahoto, Nenokan or Salok, Rosa Dwar Hamanto, Das, Durkota, Hakuntokuri, Poland, Gore, Dampar, Hoho Saloke. Hitor Porhot, Rong Holoni Jose Hills, Kazirongar, Sales, Okurwa, Kazirongar Hills, Kumal Pori, Behot, Etiahukan, Muga, Borona Asadon, Jue, Pura, Bihal, Kahonir, Sai, Bureu, Hani Disonek, Ru, Puristo, Ru, Poloni Jose, Darmotote Solis, a Gor for Inam Hocket, Retreat, Hochibon, Prane, Kaito Honhan. Strawberry Kitty, Saponumita Hundor, Nidorhan, Baxa, Passport, Kikokor, Guati Mahanakurido, Raptani Kuribula Hokim Hose, Patita Strawberry, Rotibika Katie, Pihok Koraki, Parjan Kuribula Hokim Hose, Pride Wheel of Katitokapui. Botaru Amar, Lokore, Savanometer, Hundon, Nidok and the Quase, Rani Moirapur, Maspara Gaur, Protiba Dase, Katfula category, Artibabe, Lampodon to Hose, Protiba Das gave a Bosotri Katfula category, Purial, Bopal de Hise. Walpara Zilla, Sri Kujo Pahar, Mohapit, Stanor, Protibosor, Abelu, Makipurima, Polaka, Dodinia, Jose, Sri Vishnu, Jokohomila, Motoborajan, Korahose, Taste February Pratini, Marchalokianos Tohoboy, Mustan. Rahul Gandhi ন্যায় যাত্রা সফল নহয় তেওঁ একৰাকী গুৰুত্বহীন ৰাজনীতিবিদ সম্প্ৰতি সমগ্ৰ দেশ মৰিময় হৈ আছে আমি লোকসভা নিৰ্বাচনত উত্তৰ প্ৰদেশৰ 80 আসন সহ 400 আসন লাভ কৰিবলৈ সক্ষম হ'ম এই মন্তব্য কৰিছে বিজেপি নেত্ৰী ৰীতা বাহুনাই প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী তথা মধ্যপ্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী কমল নাথেও যোগ দিব পাৰে বিজেপিৰ পুত্ৰ আৰু 10-11 জন বিধায়কক লগত লৈ বিজেপি যোগ দিয়াৰ সম্ভাৱনা জ্যেষ্ঠ কংগ্ৰেছী নেতাজনৰ বিজেপি নেতৃত্বৰ সৈতে আলোচনাৰ পিছতে কমল নাথে কেৰ অৱসৰ পিন্ধাৰ সিদ্ধান্ত ল'ব পাৰে Kamalnathar logote an 12 Congress vidhakeo jog diba pare BJP Kamalnathar Hangsad putra Nakulnatheo BJP jogdan korar sombhabona BJP netritor hoite hogon alochona milito hoise Madhya Pradeshor prakton mukhyamantri Kamalnath e 9 barar Congress Hangsad BJP jogdia sandarbhat Kamalnathor kokhoni eta montobyo BJP jogdia nidiak loi kiyo iman uttejito hoise boli ulota hangbarikor proshno korile Kamalnathe moi BJP jog dile samoyot hokolu gom pabo boli jona hangbarikor proshno erai solar chesta korile Kamalnathe Dekjuri Kamalnathe BJP Jugdan Kora Nokora Kle Sorsa Solise Kamalnathe Etialeke Kono Montobyo Nokorile Madhya Pradesh BJP Mukhapatra Narendra Chalujar eta post e bikhet tatporjo bohon korise BJP neta gorakiye Kamalnathor ekhon photo post kori caption dise Joy Shri Ram boli Kamalnathor Bhopalor Bahoghihor upor dekha gol Gerua Pataka aru Kamalnathor BJP Jugdanar batori bisote enedore Bahoghihot uruale Gerua Pataka loi punor Sorsa kentrobindu Kamalnath কমলাকে কংগ্ৰেছৰ যোৱাৰ কোনো সম্ভাৱনা নাই দাবী কৰিছে জ্যেষ্ঠ কংগ্ৰেছ নেতা দিগ্বিজয় সিঙে আৰু এই খবৰ সংবাদ মাধ্যমৰ সৃষ্টি বুলি ক'লে কংগ্ৰেছ নেতাগৰাকীয়ে কমলাথৰ বিজেপি গমন সন্দৰ্ভত কৌশলৰে ধেমেলিয়া মন্তব্য কৰিলে জ্যেষ্ঠ কংগ্ৰেছ নেতা জয়ৰাম ৰমেশে ক'লে কাশী বিশ্বনাথৰ কথা কম কমলাথৰ কথা নহয় কমলাথে কংগ্ৰেছ দিয়া কৰিব বুলি উলুৱা বাতৰিৰ প্ৰতিক্ৰিয়া বিচাৰোতে উৰুতা সাংবাদিকক প্ৰশ্ন মধ্যপ্ৰদেশৰ কংগ্ৰেছী মুৰপি জিতু পাটৱাৰীৰ আৰু ইন্দিৰা গান্ধীৰ তৃতীয় পুত্ৰই বিজেপি যোগ দিয়া কথাটো আপোনালোকে বিচাৰ কৰিব পাৰিছেনে বুলি সাংবাদিকক উলুতাই কৰিলে প্ৰশ্ন একালত ৰাজীৱ গান্ধী আৰু সঞ্জয় গান্ধীৰ লগতে কমলনাথকো পুত্ৰ বুলি চিনাকি দিছিল ইন্দিৰা গান্ধীয়ে প্ৰাক্তন প্ৰধানমন্ত্ৰী গৰাকী কমলনাথক তৃতীয় পুত্ৰ বুলি চিনাকি কৰি দিছিল সাংবাদিকক গৰাকী কমলনাথে কংগ্ৰেছৰ বিজেপিলৈ আহিব বুলি শুনাৰ পিছতে হাহাকাৰ লাগিছে মধ্যপ্ৰদেশ কংগ্ৰেছত কমলনাথৰ পিছতে এই চৰ্চা মনীষ তিৱাৰী আছে এবাৰ মনীষ তিৱাৰী বিজেপি যোগদানৰ সম্ভাৱনা আছে বিজেপিৰ সৈতে সঘন যোগাযোগত আছে মনীষ তিৱাৰী কেবল অসম বিহাৰ কিংবা মধ্যপ্ৰদেশতে নহয় দেশৰ সৰ্ববৃহৎ ৰাজ্য উত্তৰ প্ৰদেশতো হৈছে বিৰোধী ঐক্য অখিলেশ যাদৱৰ সমাজবাদী পাৰ্টি এৰি বিজেপি যোগ দিয়াৰ প্ৰস্তুতি চলাইছে দহগৰাকীকৈ বিধায়কে বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বৰ হিউ সংকেত পালে সমাজবাদী পাৰ্টি ত্যাগ কৰিব দহ বিধায়কে उत्तर प्रदेश विधानसभा वर्तमान 98 गराकी विधायक আছে समाजवादी पार्टी बीजेपी विधायকৰ সংখ্যা 252 গৰাকী 403 জনীয়া বিধানসভাত শাসকীয় মিত্ৰজোঁটৰ মুঠ বিধায়কৰ সংখ্যা 298 समाजवादी पार्टीৰ 10 গৰাকী বিধায়কে যোগ দিলে 308 লৈ বৃদ্ধি পাব শাসকীয় মিত্ৰজোঁটৰ বিধায়কৰ সংখ্যা বিৰোধীক আক্ৰমণৰ মহামন্ত্ৰ দিবলৈ দিল্লীত বিজেপি নেতা কৰ্মীক লৈ মহা বৈঠক অনুষ্ঠিত হ'ল আৰু লোকসভা নিৰ্বাচনত 400ৰ অধিক আসন পোৱাটো নিশ্চিত কৰিবলৈ বিজেপিৰ দুদিনীয়া ৰাষ্ট্ৰীয় পৰিষদৰ বৈঠক সমগ্ৰ দেশৰ 11000ৰো অধিক মন্ত্ৰী সাংসদ বিধায়ক প্ৰতিনিধিৰ অংশগ্ৰহণ বৈঠকত দিল্লী বিজেপিৰ মহা বৈঠকত দেশত হোৱা উন্নয়নক লৈ ভাষণ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহৰ স্বাধীনতা ৭৫ বছৰত ১৫জন প্ৰধানমন্ত্ৰীয়ে কৰিব নোৱাৰা কাম নৰেন্দ্ৰ মোদী অকলে কৰা বুলি মন্তব্য অমিত শাহৰ মোদীৰ কাৰ্যকালৰ প্ৰতিটো খণ্ডতে উন্নয়ন হোৱা বুলি মন্তব্য শাহৰ অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক হাইকমাণ্ডে কৰিলে তলব হাইকমাণ্ডৰ নিৰ্দেশৰ পিছতে দিল্লীত উপস্থিত ভূপেন বৰা বিৰোধী দলপতি দেৱব্ৰত শইকীয়াও দিল্লীত উপস্থিত আজি এআইচিচিৰ মুখ্য কাৰ্যালয়ত আয়োজন বৈঠকৰ এআইচিচিৰ সাধাৰণ সম্পাদকে বুজ ল'ব প্ৰদেশ কংগ্ৰেছৰ খহনীয়াৰ কাৰণ কমলাক্ষদেৱ প্ৰকাশিত বসন্ত দাসে কি পৰিস্থিতিত চৰকাৰৰ সমৰ্থন জনালেকৈ এই সন্দৰ্ভত কাৰণ দৰ্শাব লাগিব ভূপেন বৰা আৰু দেৱব্ৰত শইকীয়াই प्रदेश कांग्रेस और कौन विधायके प्रदेश कांग्रेसर मुख्यमंत्री सहित सम्पर्क राखिसे ए सन्दर्भत तथ्य विचारिब कांग्रेस हाईकमाण्डे दुइजনৰ পৰা লোকসভা নিৰ্বাচনৰ পূৰ্বে অসম প্ৰদেশ কংগ্ৰেছৰ খহনীয়া সন্দৰ্ভত দিল্লীৰ নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ মুখ্য কাৰ্যালয়ত আয়োজন পৰ্যালোচনা বৈঠকৰ কংগ্ৰেছৰ বান সিঙিছে কংগ্ৰেছৰ নেতৃত্ব ধৰি ৰাখিব পৰা নাই কংগ্ৰেছে কংগ্ৰেছৰ বিধায়কসকলে এআইডিএফলৈ আহিবলৈ পুনৰ আহ্বান জনালে এআইডিএফৰ বিধায়ক ৰফিকুল ইছলামে কংগ্ৰেছ বিধায়কৰ সৈতে এআইডিএফৰ যোগাযোগ চলি আছে বুলি কৰিলে বিস্ফোৰক মন্তব্য ভূপেন বৰাৰ সৈতে কাম কৰিব নিবিচাৰে কোনো বিধায়কে কিয়নো ভূপেন বৰা নিজে এজন বিজেপিৰ এজেণ্ট জিতেন্দ্ৰ সিং ভূপেন বৰা মিলি আছে বিজেপিৰ সৈতে কৰিমগঞ্জত এআইডিএফৰ জয় হ'ব বুলি মন্তব্য কৰিলে এআইডিএফৰ কৰিমগঞ্জৰ প্ৰাৰ্থী তথা বিধায়ক ৰফিকুল ইছলামে আগন্তুক লোকসভা নিৰ্বাচনত বিজেপিৰ জয় নিশ্চিত তৃতীয়বাৰলৈ নৰেন্দ্ৰ মোদী দেশৰ প্ৰধানমন্ত্ৰী হ'ব আনহাতে মহাজোঁট বন্ধনত আউল লাগিব ৰাহুল গান্ধী আৰু অৰবিন্দ কেজৰিৱালে দুৰ্যোগ নামিব তেওঁলোকলৈ ৰাজনীতি সন্দৰ্ভত যুক্তি গণনা কৰি এই দাবী তেজপুৰৰ যুৱ যুৱতী দিৱজ্যোতি শইকীয়াৰ সামগ্ৰীৰ চোৰাং কাঠভৰ্তি বাহন এখন জব্দকৃত বাহনখন বন বিভাগক গতাই দিলে আৰক্ষীয়ে বহুকেইটা বন বিভাগৰ লোক থকাৰ পিছতো কেনেকৈ অঞ্চলটোত কাঠৰ চোৰাং বেহা চলাব পাৰিছে তাক লৈ উত্থাপন হৈছে প্ৰশ্ন ৰহাৰ গছপৰাত অৱস্থিত ঐতিহ্যমণ্ডিত মা বসুন্ধৰী থানৰ প্ৰাংগণত তিনিদিনীয়া কাৰ্যসূচীৰে আয়োজন কৰা হৈছে ৬৯তম ভৈমী একাদশী মেলা মাজত মাথো এটা দিন থকা অৱস্থাত দুংকত দেখা গৈছে প্ৰস্তুতি আৰু প্ৰতিটো দিনতে প্ৰায় ৩০-৪০ হাজাৰ লোকৰ সমাগম ঘটিব বুলি আশাবাদী উদ্যোক্তাসকল শিৱসাগৰ জিলাৰ ৰিচাংমুখ মাজৰবাৰী গাঁৱত বৰ্ণাঢ্য কাৰ্যসূচীৰে উদযাপন মিচিং সমাজৰ অন্যতম কৃষিভিত্তিক উৎসৱ পৰৰাগ আৰু ৰিচাংমুখৰ মনেশ্বৰ মিলি ক্ষেত্ৰত ১৬ ফেব্ৰুৱাৰীৰ পৰা ১৮ ফেব্ৰুৱাৰীলৈকে তিনিদিনীয়াকৈ উদযাপন কৰা হ'ল এই উৎসৱ কেইবা শতাধিক মিচিং জনগোষ্ঠীৰ লোকে য'ত ভাগ লোৱা দেখা গ'ল জাগীৰোডত জল জীৱন মিছন আঁচনিৰ অনিয়ম সংঘটিত হোৱাৰ অভিযোগ কুইয়া দলত নিম্নমান জল জীৱন মিছনৰ আঁচনি নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ কৰাৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় লোকে চিলচৰাৰৰ বাবে ব্যৱহৃত আলু খেতি কৰি লাভান্বিত হৈছে লুইতপৰীয়া কৃষি বিকাশ উৎপাদন কেন্দ্ৰ উদ্যান শস্য খাদ্য সংসাধন সঞ্চালকালয় আৰু বৰপেটা কৃষি বিভাগৰ উদ্যোগত ১২৬ বিঘা মাটিত লেডি ৰজেটা আৰু চিপচোনা আলু খেতি কৰি লাভান্বিত হৈছে কৃষকসকল অসমৰ ঐতিহাসিক সত্ৰসমূহৰ সমস্যাৰ বিষয়ে সৰজমিন তদন্তৰ বাবে অসম চৰকাৰে গঠন কৰা সত্ৰ আয়োগে পৰিদৰ্শন কৰিছে কামৰূপ জিলাৰ কোলা ঠাকুৰ সত্ৰ বিধায়ক প্ৰদীপ হাজৰিকাৰ অধ্যক্ষতাত গঠিত আয়োগে সত্ৰৰ সমস্যাসমূহৰ বিষয়ে ৰাইজ আৰু সত্ৰ সমাজৰ সৈতে আলোচনাত মিলিত হয় বঙাইগাঁও জিলাৰ অভয়াপুৰী থানাৰ অন্তৰ্গত লতিবাৰীত অগ্নিকাণ্ড স্থানীয় জুমৰ আলী নামৰ এজন লোকৰ বাসগৃহত লাগিল জুই অগ্নিকাণ্ড নগদ ৫০,০০০ টকাসহ প্ৰায় ২ লাখ টকাৰ ক্ষয় ক্ষতি হৈছে বুলি জানিব পৰা গৈছে ১৯৮৩ চনৰ সংঘটিত হোৱা নেলিৰ গণহত্যাৰ ন্যায় প্ৰদান কৰা আৰু তিৱাৰী আয়োগৰ প্ৰতিবেদন ৰাজহুৱা নকৰাৰ প্ৰতিবাদত আমচুৰ উদ্যোগত প্ৰতি বছৰে ১৮ ফেব্ৰুৱাৰীৰ দিনটো কলা দিৱস হিচাপে পালন কৰি অহা হৈছে ব্যতিক্ৰম এই বছৰো নহ'ল আৰু জাগীৰোডৰ কাকৰ জলাহত পালন কৰিলে কলা দিৱস নেলি গণহত্যা আৰু টিআৰডি আয়োগৰ প্ৰতিবেদন ৰাজহুৱা নকৰাৰ প্ৰতিবাদত গোসাইগাঁৱতো আমচুৰ প্ৰতিবাদী কাৰ্যসূচী জাগীৰোডৰ দৰে গোসাইগাঁৱতো আমচুৰ কলা দিৱস পালন কাৰ্যসূচী ১৯৮৩ চনৰ নেলি গণহত্যাৰ ন্যায় বিচাৰি দবকাটো আমচুৰ কোলা দিৱস পালন কোলা বেজ পৰিধান কৰি এখন প্ৰতিবাদী সভা অনুষ্ঠিত কৰিলে সংগঠনটোৱে গণহত্যাৰ বলি হোৱা লোকৰ আত্মাৰ শান্তি কামনা কৰি আল্লাহৰ ওচৰত দুৱা মাগে ডুমডুমাৰ বৰডুবি বস্তি লাইনৰ পথ দুৰ্ঘটনা কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতি শনিবাৰে মটৰসাইকেলৰ খুন্দাত বৰডুবি বস্তি লাইনৰ জলেন মুণ্ডা নামৰ এজন লোকক ঠিতাতে এজন লোক নিহত হৈছিল জলেন মুণ্ডাৰ মৃত্যুৰ পিছতে আজি পুনৰ উত্তেজিত হৈ পৰে স্থানীয় লোকসকল প্ৰথম মৃতদেহটো প্ৰতিবাদী কাৰ্যসূচী ৰাইজৰ কিৱাগৰ লক্ষীনাথ বেজবৰুৱা শিশু ভৱন প্ৰাথমিক বিদ্যালয়ৰ ব্যতিক্ৰমী এটা দৃশ্য বিদ্যালয়ৰ নামভৰ্তি প্ৰপত্ৰ সংগ্ৰহ কৰিবলৈ অভিভাৱকে কৰিলে ভিৰ 19 ফেব্ৰুৱাৰীৰ পৰা 9 বজাৰ পৰা প্ৰদান কৰিব নামভৰ্তি প্ৰপত্ৰ কিন্তু 16 ফেব্ৰুৱাৰীৰ পৰা দিখলিয়াকৈ এই ধৰণে পদপথত হাৰিবতা দেখা গৈছে অভিভাৱকক মোৰাবাৰীৰ মোৱাবাৰীত জিঅ' বেংক মথাউৰি নিৰ্মাণত চৰমলুণ্ঠনৰ অভিযোগ একাংশ দুৰ্নীতিগ্ৰস্ত ঠিকাদাৰৰ বিৰুদ্ধে উত্থাপন হৈছে ইতিমধ্যে ব্ৰহ্মপুত্ৰৰ সহায়ত অঞ্চলটোৰ 20 কিলোমিটাৰৰ অধিক মাটি তেনেস্থলত এনে নিৰ্মাণ কাৰ্যৰ বিৰুদ্ধে খুব উজাৰিছে ৰাইজে হাজো গুৱাহাটী ৰাজপথ অৱৰোধ কৰি মহিলাৰ প্ৰতিবাদ মাদক দ্ৰব্যৰ বিৰুদ্ধে এৰুৱাত প্ৰতিবাদ সাব্যস্ত কৰিলে মহিলাসকলে আধা ঘণ্টা ধৰি ৰাজপথ অৱৰোধ কৰিলে প্ৰতিবাদী মহিলাৰ প্ৰতিবাদৰ ফলত হাজোৰ গেৰুৱা চকত ব্যাহত হৈ পৰে যানজট চলাচল খৰালিটো মাজুলীৰ ব্ৰহ্মপুত্ৰৰ তীব্ৰতৰ খহনীয়া আছে অব্যাহত মাজুলীৰ ভকত চাপৰি আৰু খুটিত খহনীয়াই ধাৰণ কৰিছে ভয়ানক ৰূপ খহনীয়া যা গৈছে কৃষিভূমিৰ বৃহৎ অংশ যা গ'ল ব্ৰহ্মপুত্ৰ বৰ্ডে খহনীয়া ৰোধৰ বাবে ৰূপায়ণ কৰা জিঅ' বেংক স্থাপনৰ কোটিটকীয়া আঁচনিও চিৰাঙৰ বিজলীত আৰক্ষীৰ অভিযানত বিজেপিৰ এম চি এল এ প্ৰদীপ বায়নৰ দেহৰক্ষীসহ 8টাকৈ জুৱাৰী গ্ৰেপ্তাৰ কৰিছে গোপন সূত্ৰৰ ভিত্তিত বিজনী আৰক্ষীয়ে চলাই গ্ৰেপ্তাৰ কৰিলে জুৱাৰীকেইটাক গোলাঘাটৰ দখনখিনি মহকুমা অন্তৰ্গত অসম নাগালেণ্ড সীমান্তৱৰ্তী চুঙাজানত পুনৰ নগা দুৰ্বৃত্তৰ সম্প্ৰক চলাইছে হাতত মাৰণাস্ত্ৰ লৈ নগা দুৰ্বৃত্তৰ দলে অসমৰ গাঁৱত প্ৰৱেশ কৰি দিনদুপৰতে হত্যা কৰে বহুবুলীয়া জীৱকুল স্থানীয় লোকক ভয় ভাবুকিৰে দগাই চলাইছে আগ্ৰাসন বাক্সাত প্ৰাক শৈশৱ কালীন যতন আৰু শিক্ষা বিষয়ক সজাগতামূলক অনুষ্ঠান টিহু বৰমা প্ৰাথমিক শিক্ষা খণ্ডৰ উদ্যোগত পি এম শ্ৰী আনন্দপুৰ প্ৰাথমিক বিদ্যালয়ত দিনজোৰা কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে এক কৰ্মশালা পলাকবাৰী ৰাইজৰ পথ অৱৰোধ কাৰ্যসূচী ভূবাফিয়াৰ বিৰুদ্ধে 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত প্ৰতিবাদী কাৰ্যসূচী বৰতেজপুৰ মধুপুৰত ৰাইজে সাব্যস্ত কৰিলে প্ৰতিবাদ ভূবাফিয়া বিশ্বজিৎ দাস পৰাগ দাস বিকুজ্য দাসৰ বিৰুদ্ধে প্ৰতিবাদী কাৰ্যসূচী কুকুৰপাৰাত বন বিভাগৰ কাৰ্যালয়টো ৰাইজৰ প্ৰতিবাদী কাৰ্যসূচী নতুন দিল্লীত বিজেপিৰ ৰাষ্ট্ৰীয় অভিৱৰ্তনত 11,000ৰো অধিক বিজেপি নেতা কৰ্মীক আগন্তুক লোকসভা নিৰ্বাচনৰ ৰণত জয় কৰাৰ মন্ত্ৰণা দিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে আৰু লগতে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে দিলে মন্ত্ৰ 11,500 বিজেপি কৰ্মীক 370খন আসন জয় কৰাৰ মন্ত্ৰ দিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে লোকসভা নিৰ্বাচনত প্ৰচাৰৰ ব্লুপ্ৰিণ্ট প্ৰস্তুত কৰা হ'ল এই অভিৱৰ্তনত কেনেকৈ ৰাইজৰ কাষলৈ যাব কি ইস্যু ৰাইজৰ সন্মুখত ৰাখিব তাৰো দিয়া হ'ল প্ৰশিক্ষণ এই অভিৱৰ্তনতে দিল্লী দুদিনীয়াকৈ অনুষ্ঠিত ৰাষ্ট্ৰীয় অভিৱৰ্তনৰ পিছতে অতি সোনকালে বিজেপি লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী তালিকা চূড়ান্ত হোৱাৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে ইয়াৰ লগতে তৃণমূল পৰ্যায়ত বিজেপিক অধিক শক্তিশালী কৰা সন্দৰ্ভতো আলোচনা কৰা হৈছে ৰাষ্ট্ৰীয় অভিৱৰ্তনত অহা 100 দিন নিজৰ বাবে নতুন লক্ষ্য স্থিৰ কৰিবলৈ বিজেপি নেতা কৰ্মীক আহ্বান প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰতিজন নতুন ভোটাৰৰ ওচৰলৈ গৈ বিগত 10 বছৰৰ কামৰ খতিয়ান আৰু পৰৱৰ্তী 10 বছৰৰ কামৰ কথা ক'বলৈ আহ্বান জনাইছে বিজেপিৰ অভিৱৰ্তনত বিগত 10 বছৰৰ খতিয়ান দিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে বিগত 10 বছৰ সাহসী সিদ্ধান্তৰ বছৰ আছিল বুলি কৰিলে মন্তব্য 500 বছৰ পিছত অযোধ্যা ৰাম মন্দিৰ নিৰ্মাণক ঐতিহাসিক সিদ্ধান্ত দিলে আইকিয়া 7 দশক পিছত 370 ধাৰা আঁতৰি দেশৰ পৰা অভিৱৰ্তনত ভাষণ প্ৰদান কৰি বিৰোধী কংগ্ৰেছৰ বিৰুদ্ধে আক্ৰমণাত্মক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কংগ্ৰেছক অস্থিৰতাৰ জননী পৰিয়ালতন্ত্ৰৰ জননী তুষ্টিকৰণৰ জননী আৰু ভ্ৰষ্টাচাৰৰ জননী আখ্যানিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে দেশৰ সেনাৰ মনোবল ভঙাটো কংগ্ৰেছৰ ডাঙৰ পাপ আৰু সেনাই প্ৰগতি কৰিলে কংগ্ৰেছে প্ৰশ্ন উত্থাপন কৰে বুলি কংগ্ৰেছক তোলা ধুনা প্ৰধানমন্ত্ৰীগৰাকীয়ে জখলাবন্ধা আমগুৰিত পথ দুৰ্ঘটনা অচিনাকি বাহনৰ খুন্দাত নিহত হৈছে বাইক আৰোহীজনৰ নাম হৈছে লক্ষীৰাম বে নিহত যুৱকজনৰ ঘৰ জখলাবন্ধাৰ আমগুৰি চাঙত দুজনীমুৱা তীব্ৰবেগী বাহনে খুন্দিয়াই যুৱকজনক ইয়াৰে সৈতে বিদায় লওঁ নমস্কাৰ।